ইতিমধ্যে নিউজ18 অসম নৰ্থইষ্টৰ দৰ্শকসকলে জানিব পাৰিছে যে কাজিৰঙা লোকসভা সমষ্টিৰ পৰা বিজেপি হৈ প্ৰাৰ্থিত্ব লাভ কৰিছে বৰ্তমানৰ ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ তাসা ডাঙৰীয়াই। আৰু তেখেতৰ প্ৰতিক্ৰিয়া আমি জানিবলৈ চেষ্টা কৰিম যে কাজিৰঙা সমষ্টি নতুন সমষ্টি হ'ব আপোনাৰ বাবে, আৰু ইতিপূৰ্বে আপুনি যোৰহাট লোকসভা সমষ্টিক প্ৰতিনিধিত্ব কৰিছিলে, বৰ্তমান ৰাজ্যসভাৰ সাংসদ হিচাপে আমি দেখিবলৈ পাইছোঁ যে আপুনি বহুখিনি কাম কৰি আছে, আৰু কেনেধৰণে ল'ব এই প্ৰতিদ্বন্দ্বিতা, কেনেকুৱা হ'ব? আজিৰ তাৰিখত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বাধীন দিল্লী চৰকাৰে আৰু অসমত মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰখনে যিধৰণে কাম কৰিছে এই ক্ষেত্ৰত বেলেগ প্ৰত্যাহ্বান হ'ব বুলি মই নাভাবোঁ। আৰু সেইকাৰণে মই নৰেন্দ্ৰ মোদী ডাঙৰীয়া, জে পি নাড্ডা ডাঙৰীয়া, ভৱেশ কলিতা ডাঙৰীয়া, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, অমিত শ্বাহ ডাঙৰীয়া, এই পাৰ্লিয়ামেণ্টেৰী বৰ্ডৰ সকলোকে মোৰ শ্ৰদ্ধা মই জ্ঞাপন কৰিছোঁ যে অহা চৰকাৰ যিটো হ'ব এই চৰকাৰখন মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰ কাৰণে প্ৰধানমন্ত্ৰী হ'ব, আৰু এই টীমটোত আমাক অংশগ্ৰহণ কৰিবৰ কাৰণে সুবিধা দিয়াটোৱে মই ভাবোঁ এটা ডাঙৰ স্বীকৃতি। গতিকে ব্যক্তিগতভাৱে কথাবিলাক যদি নাভাবি আপুনি সমূহীয়াভাৱে ভাবে তেতিয়াহ'লে মই ভাবোঁ যে এইটো প্ৰত্যাহ্বান নহয়, আৰু সমষ্টিটো নতুন, নামটোহে নতুন, কিন্তু আমি আমাৰ কাৰ্যক্ষেত্ৰখন যিহেতু তাতো আছে, আমাৰ কাৰ্যকৰ্তাসকলৰ লগত আমাৰ যিহেতু সম্পৰ্ক আছে, গতিকে মই ভাবোঁ যে বৰ প্ৰত্যাহ্বানৰ সন্মুখীন হয়। আমি দেখিবলৈ পাইছোঁ যে বিজেপি এটা অতি প্ৰফেচনেল দল হয়, আৰু যিহেতু আপোনাক একগৰাকী অতি অভিজ্ঞ ৰাজনীতিবিদ আপোনাক কাজিৰঙাত প্ৰাৰ্থিত্ব দিছে, হয়তো বহুত কেলকুলেশ্যন কৰিছে যে আপোনালোকৰ বাবে, বিজেপিৰ বাবে কি যোগাত্মক দিশ আছে কাজিৰঙা সমষ্টিটোত, পূৰ্বৰ যিটো কলিয়াবৰ লোকসভা সমষ্টি আছিল। চাওক, কংগ্ৰেছৰ শাসনত এই সমষ্টিটো দীৰ্ঘদিন ধৰি আছে, আৰু কংগ্ৰেছৰ আমোলত কোনো ধৰণৰ পৰিৱৰ্তন আনিব নোৱাৰিলে। আজিৰ তাৰিখত অন্ততঃ বিধায়কসকলক তেখেতসকলে জিকায়, অসম গণ পৰিষদৰ বিধায়ক দুগৰাকী, তিনিগৰাকী আছে, দুগৰাকীকে মন্ত্ৰী আছে, বাকী বিধায়কসকল আপুনি তিনিগৰাকী মন্ত্ৰী আছে, অজন্তা নেওগ দৰে ব্যক্তি আছে, কেশৱ মহন্তৰ দৰে ব্যক্তি আছে, অতুল বৰাৰ দৰে ব্যক্তি আছে, বিধায়ক যদি বিশ্বজিৎ ফুকন হয়, মৃণাল শইকীয়া হয়, জিতু গোস্বামী হয়, ৰামকৃষ্ণ ঘোষ হয়, শিৱ মিশ্ৰ, আটাইকেইজনৰ যদি আপুনি কাম কাজ চায় তেতিয়াহ'লে দেখিব যে তেখেতসকলে কিন্তু সমষ্টিবিলাকত এটা গুণগত পৰিৱৰ্তন আনিবৰ কাৰণে চেষ্টা কৰিছে। 75 ইয়াৰ্ছ স্বাধীনতাৰ পিছত এই সমষ্টিবিলাকৰ অৱস্থা দেখিলে আপোনাক বেলেগ, সেই সমষ্টিবিলাকত কিন্তু পৰিৱৰ্তন আনিবৰ কাৰণে চেষ্টা কৰিছে। সেইকাৰণে মই ভাবোঁ জনসাধাৰণে আজিৰ তাৰিখত বিধায়ক যিহেতু জিকালে, এজন সাংসদো বিচাৰি দিলে যি হয় চৰকাৰৰ লগত সম্পৰ্ক ৰক্ষা কৰি সমষ্টিটো ভাল কাম কৰিব পাৰে, আৰু সেইটোৱেই এটা দায়িত্ব। এইটো আপুনি নাভাবিব যে বহুত মানুহে ভাবে যে ক্ষমতাটো ভোগ কৰিব খুজিছে, ক্ষমতাটো তেনেধৰণে নহয়, ক্ষমতাটো ৰাইজৰ কাৰণে হয়। আৰু এটা কথা সোধোঁ যে শেহতীয়াকৈ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী ডাঙৰীয়া বিজেপি দলত যোগদান কৰিছে, বৰ্তমান ৰাজ্যিক উপসভাপতি দায়িত্ব লাভ কৰিছে, কি ক'ব যে যোৰহাটত বিশেষকৈ, যিহেতু আপুনি আপোনাৰ ঘৰ যোৰহাটতে, আৰু যদিহে বিজেপিৰ পৰা জয়লাভ কৰে যোৰহাটবাসী আটাইতকৈ সৌভাগ্যশালী হ'ব যে তপন গগৈ ডাঙৰীয়া আৰু আপোনাৰ দুগৰাকীকে সাংসদ পাব, যদিও আপুনি কাজিৰঙা সমষ্টিৰ প্ৰতিনিধিত্ব কৰিব, কিন্তু ৰাণা গোস্বামী ডাঙৰীয়া বৰ্তমান এতিয়া সন্নিৱিষ্ট হৈছে আপোনালোকৰ দলত, যোগদান কৰিছেহি, লবি হ'ব নেকি, সকলোৱে সেইটোৱে চৰ্চা কৰি আছে যে ভাৰতীয় জনতা পাৰ্টীত লবিৰ কোনো স্থান নাই, এই কথা ক'লে ভুল হ'ব। ক'তো লবি কৰিবৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীয়ে এলাউ নকৰে, জনসাধাৰণৰ কাৰণে কাম কৰিব লাগিব, দলৰ যোগেদি নিৰ্বাচিত প্ৰতিনিধি হৈ দল জনসাধাৰণৰ কাৰণে কাম কৰিব লাগিব। আমাক মন কি বাত বুলি অনুষ্ঠান আমি কৰোঁ, প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ মন কি বাত শুনো আৰু বুথৰ লগত কথা পাতোঁ, তাৰমানে এই নেতৃত্ব যিটো আছে, আমাৰ নেতা বেলেগ নহয়, আমাৰ নেতা প্ৰধানমন্ত্ৰী, এই সময়ছোৱাত আপুনি বেলেগে আৰু লবি কৰাৰ প্ৰশ্ন কি আছে? জনসাধাৰণে লবিটো ভাল নাপায়, লবি ভাৰতীয় জনতা পাৰ্টীত নচলে। হয়, আৰু আৰু আপোনালোকে জানিম যে প্ৰধানমন্ত্ৰী ডাঙৰীয়া আহি আছে 8 আৰু 9 মাৰ্চত, 9 মাৰ্চত যোৰহাটত থাকিব, আৰু আপোনালোকে যিখন ইয়াতে সভাৰ আয়োজন কৰিছে, জনসভাৰ আয়োজন কৰিছে, 1 লাখ 1.5 লাখ লোক সমবেত হ'ব, এইটোতো এটা প্ৰাক নিৰ্বাচনী লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত এটা ডাঙৰ ৰণদুন্দুবী উজনি অসমত, কেনেধৰণৰ প্ৰস্তুতি? এইটো ৰণদুন্দুবী হিচাপে নাভাবি, এইটো ৰণদুন্দুবী ৰণদুন্দুবী বুজাবলৈ কাৰ বিৰুদ্ধে বুজাব, আমি কাৰ বিৰুদ্ধে বুজাম? যিসকল আপোনালোকৰ বিৰুদ্ধে বিৰোধী আছেনে নাই? ৰাণা গোস্বামীৰ দৰে ব্যক্তি যেতিয়া কাৰ্যকৰী সভাপতি যেতিয়া ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিলে, মই উদাহৰণ এটা দিছোঁ, কংগ্ৰেছ শূন্য অৱস্থাত আছে, উজনি অসমতো কংগ্ৰেছৰ বিধায়ক দুগৰাকীয়ে থাকিলে, কাৰ বিৰুদ্ধে? এইটো ৰণদুন্দুবী নহয়, জনসাধাৰণক এই কথাটো ক'ব লাগে যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যি উন্নয়নমূলক কাম কৰিছে সেইবিলাক আমি জনসাধাৰণক জনাব লাগিব,
আমি জনসাধারণের সংযোগ স্থাপন করব লাগবে। এই সংযোগ স্থাপনের ব্যবস্থাহে এই রণদণ্ড বুলি কলে ভুল হব। এইটা আসলে আপনাদের শব্দটি ব্যবহার করে, এই রণদণ্ড বুলি নয়। রণদণ্ড বুলি তো শত্রু তো নাই, যেহেতু জনসাধারণ আমার মানে বিরোধী নাই, বিরোধী তো আছে নাকি? আর গণতন্ত্র, গণতন্ত্র এখন সুস্থ গণতান্ত্রিক এখন রাষ্ট্রের ভাবে বিরোধী নথকাটা কি আপনি বিচার নাকি? বিরোধী না থাকলে আমি কি করবো? আমি বিরোধী সৃষ্টি করলে হব? আমার বিরোধী সৃষ্টি করলাম নাকি? আমি হয় আমি তো বিচার গণতন্ত্রের কারণে সুস্থ বিরোধী লাগবে বলে কেন আমি মানুষ কম নাকি? আমাক বিরোধিতা করে দল কর, তেওঁলোকে যদি আহি আপনার তাত সোমাই যায় আপনি আর বিরোধিতা করার প্রশ্ন তো কি? বিরোধী দলটো আমি সৃষ্টি করব নাকি? তেওঁলোকে নিজে নিজে যদি আহি পেলে আমার দলটো যোগদান করব খুঁজে আমি তো ভালে পাম। আর বিরোধী না থাকলে এই কথা বলে ভুল হবো যে বিরোধী না থাকলে কি দল সরকার নচলে? আমি তো ভাল কাম, আমার সরকার তো ভাল কাম করেছে, লোকসভাটো করে আছে, আর এই জনতন্ত্রত এই বিরোধী শব্দটো ডেফিনেটলি লাগে। মই নকওঁ সমালোচনা করব, সমালোচনা করব কেনে লাগে? বিরোধী দলে কোনোবাদিনা যোগাত্মক কথা কয় নেকি যে আপনি সরকারখনে ভাল কাম করেছে? কোনোবাদিনা এপ্রিসিয়েট করা শুনছে তাহলে বিরোধীর কাম কি? মই নকওঁ, নসাত করা নাই। মই বিরোধী তো নাই যেটা নহয়েছে যেটা আমি আর বিরোধী আমি সৃষ্টি করে লম নাকি? গতি এই কথাটো মই নাভাবো যে আমি আর আমার কারণে বিরোধী লাগে গণতন্ত্র রক্ষা করব লাগে। আপনাদেরকে কেতিয়াবা কেতিয়াবা বিরোধী দলের ভূমিকা লৈ লৈ দেখুন, বিরোধী দল নাই এটা আপনাদের তো করে দিয়ে। হয়, ধন্যবাদ জানাইছো। আর ইতিমধ্যে সাংসদ কামাখ্যা প্রসাদ তাসা ডাঙরিয়ায় নিজের বক্তব্য প্রকাশ করেছে, নিজের প্রতিক্রিয়া প্রকাশ করেছে। কাজিরঙা লোকসভা সমষ্টির পৰা ইতিমধ্যে বিজেপির হয়ে প্রার্থিত্ব লাভ করেছে। আর তেখেতে কব বিচাৰিছে যে উজনি অসমত ইতিমধ্যে বিরোধী ধূলিখাত হয়ে গেছে, মাত্র দুগৰাকী কংগ্রেসের বিধায়ক আছে উজনি অসমত, আর গতিকে বিরোধী শূন্য বলে তেখেতে মত ব্যক্ত করেছে। আর তারবাবে কেবল মাত্র জনসাধারণের মাজত বিজেপিয়ে যিখিনি উন্নয়নমূলক কাম কাজ করেছে সেইখিনি প্রচারের ব্যবস্থাহে নির্বাচনী প্রচার সমূহ করব বলে জানি দিছে। গতি আগন্তুক লোকসভা নির্বাচন যে অতি আকর্ষণীয় হব সেয়া ইতিমধ্যে নিশ্চিত হয়ে পড়েছে। আর আমি নির্যাতি অসম নর্থ ইষ্টের দর্শকসকলক এই নির্বাচনের প্রতিটি খবর ডারর বাতরি দ্বারা দিয়ে যার আমার এই প্রয়াস অব্যাহত রাখি। যোগাযোগ গৌতম বরা, নিউজ18 অসম নর্থ ইষ্ট।